ঘটনাটো কি হ'ল বৰ্মনদাক এবাৰ সুধি চাওঁ নেকি? মোৰনো লোকৰ কথা ভাবি থকাৰ কি দৰকাৰ? অনুজদা, হঠাৎ তোমাৰ পাৰ্সনেল প্ৰবলেমটো মই বুজি নাপালো। প্ৰবলেম হোৱাৰ কাৰণেহে প্ৰবলেম বুলি কৈছো। মন মন থাকা, যিখিনি সময়ত মোৰ মানুহৰ প্ৰয়োজন সেইখিনি সময়তহে তোমাৰ পাৰ্সনেল প্ৰবলেম হবলৈ পাৰে। মানুহৰ জানো ঘৰত প্ৰবলেম থাকিব নোৱাৰে ছাৰ। যুক্তি দি নাথাকিবা। টেবুলত এখন এপ্লিকেশ্যন পেলাই থৈ তুমি গুচি যাবা বুলি মই ভবাই নাছিল। মইতো একেবাৰে যোৱা নাই ছাৰ। থাকিব লগা সময়খিনিতে তুমি নাথাকিলা, এতিয়াবিলাক উল্টা পুল্টা বকি নাথাকিবা ছাৰ। পুলিচ ছাৰ, এটা কথা শুনি লোৱা, তুমি আৰু মোৰ লগত কাম কৰিব নালাগে। মই আজিয়ে হেড অফিচত জনাই দিম যে মই এছিষ্টেণ্ট নোহোৱাকৈ কাম কৰিব পাৰিম। ঠিক আছে ছাৰ, আপুনি যি ভাল দেখে। ঠিক আছে দিয়া। অকল খালি নিজৰটোৱেই বুজি পায়, যি কৰে কৰি থাকক। ঐ, কি লাগে তহঁতক? মোক কেনেকৈ আনি সুমুৱাই থৈছ যে? অপকাৰ কৰিছো মই তহঁতৰ? যদি কিবা অপকাৰ কৰিছো তেতিয়াহ'লে সন্মুখৰ পৰা আহি যুঁজ। যদি তহঁতৰ পৰা কিবা কাঢ়ি আনি থৈছো যুঁজ কৰি লৈ যা। পিষ্টলৰ ভয় দেখুৱাই মোক কেনেকৈ আনি ইয়াত সোমাই থৈছ যে? মই ভয় কৰিছো বুলি ভাবিছ? মই কৈছো তহঁতক, অপৰূপাই কৈছো, সাহস আছে যদি মোৰ লগত যুঁজিবলৈ আহ মোৰ সন্মুখত। নাহো কিয়? তহঁতে শুনিছনে নাই? মই অপৰূপাই কৈছো, মোৰ লগত যুঁজ দে আহি। তহঁতৰ দৰে চোৰবিলাকক অপৰূপাই কেতিয়াও ভয় নকৰে। সাহস চাব খুজিছ তোক? আহ, অপৰূপাৰ সাহস চাবি তহঁতে, আহ যুঁজি। মই দেখুৱাম তহঁতৰ পিষ্টলৰ সন্মুখত অপৰূপাই সাহস দেখুৱাব।